কোভিড সংক্রান্তীয় যিকোনো তথ্য আর পরামর্শের আপনাদের রাষ্ট্রীয় হেল্পলাইন নম্বর 011-239-7-8046 অথবা 1075 আর রাজ্যিক হেল্পলাইন নম্বর 104 ফোন করব। আজি নাট্য জগতের যুক্ত ভ্রাম্যমান নাট্য দল, এই ভ্রাম্যমান নাট্য দল সমূহর লগত অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আর শেহতীয়াভাবে আজি দুদিন আগত স্বাস্থ্যমন্ত্রী হিসাবে মই আলোচনা বিলোচনা কৰিছিলোঁ মুখ্যমন্ত্রীর নির্দেশ মর্মে, আর তেখেতসকলৰ লগত আলোচনা বিলোচনা করার পিছত তেখেতসকলৰ বহুখিনি দলেই ইতিমধ্যে ভ্রাম্যমান নাট্য দলের নাটসমূহ প্রদর্শনের কারণে প্রস্তুতি সম্পূর্ণ করেছিল, আর কোভিড পরিস্থিতির মাজত ইয়াক কেনেকৈ আমি রাইজর মাজলৈ লৈ যাব পাৰিম তার কিছু নীতি নির্দেশনা ইতিমধ্যে রাজ্য সরকারে মুখ্যমন্ত্রী ডাঙরিয়ার অনুমোদন সাপেক্ষে থিৰাং কৰিছে, আর সেইখিনি মই অসমৰ ভ্রাম্যমান নাট্য দল সমূহ আর অসমৰ রাইজর বাবে আর জিলা প্রশাসন আর মহকুমা প্রশাসনের দায়িত্বর বিষয়েও অবগত করবলে বিচাৰিছোঁ। প্রথমতে কবলে বিচাৰিছোঁ যে ভ্রাম্যমান নাট্য দল সমূহর নাট্য প্রদর্শন আমি আজির পরাই প্রেক্ষাগৃহর মাজত সামাজিক দূরত্ব রক্ষা করে ইয়ার যেটো আসনের ব্যবস্থা সেই আসনের ব্যবস্থা নির্ধারণ করব লাগবে। প্রতিগৰাকী কর্মচারী কলা কৌশলী তাত থকা শিল্পী সকলে দুসপ্তাহর মূরে মূরে রেড RT-PCR টেস্ট করার ব্যবস্থা করব লাগিব, আর টেস্ট করার দায়িত্ব আমি স্বাস্থ্য বিভাগে লৈছো রাজ্য সরকারে। তেখেতসকলে আমাক আগতীয়াকৈ তেখেতসকলৰ প্যান্ডেল সমূহৰ চার্ট আমাক দিব, আমি সেই সেই ঠাইৰ স্বাস্থ্য কেন্দ্ৰত আমি নির্দেশ দি ৰাখিম যে দুসপ্তাহৰ মূৰত যত প্ৰদৰ্শন হ'ব সেই ঠাইত তেখেতসকলক সেই স্বাস্থ্য কেন্দ্ৰৰ পৰা তেওঁলোকৰ টেস্টিং কৰিব। ইয়াৰ উপৰিও আমাৰ নাট প্ৰদৰ্শনৰ ক্ষেত্ৰত প্ৰযোজকসকলেও আমাৰ আলোচনাত সন্মত হৈছে যে তেখেতসকলৰ যি তাত নাট্য প্ৰদৰ্শন তাত কোভিড সম্পৰ্কীয় প্ৰতিৰোধকৰ ক্ষেত্ৰত আৰু ইয়াৰ বিধি বিধানৰ ক্ষেত্ৰত তেখেতসকলৰ যি প্ৰদৰ্শিত স্লাইড হওক অন্যান্য ব্যৱস্থা হওক সেই মাধ্যমত তেখেতসকলেও ইয়াৰ সাপেক্ষে প্ৰচাৰ হোৱাৰ ব্যৱস্থা ৰাখিব, মানে ৰাইজক সজাগ কৰাৰ, প্ৰচাৰ নহয় ৰাইজক সজাগ কৰাৰ ব্যৱস্থা তেখেতসকলে ৰাখিব। ইয়াৰ আগত ইয়াৰ উপৰিও মই জনাব বিচাৰিছোঁ যে এই কথা মই আগতেও কৈ আহিছোঁ, তেখেতসকলে এটা কথা মেইনটেইন কৰিব লাগিব যে নাট্য প্ৰদৰ্শনী কাৰ্ফিউৰ আগত দৰ্শক ঘৰলৈ গৈ যাব, মানে যাব পৰা সময় ৰাখি নাট্য প্ৰদৰ্শন সমাপ্ত কৰিব লাগিব, আৰু যিখিনি নীতি পালন কৰি মুকলি কৰি দিবলৈ সিদ্ধান্ত লৈছোঁ। ইয়াত জিলা উপায়ুক্ত আর মহকুমাধিপতিসকলের কিছু দায়িত্ব থাকিব, তেখেতসকলক অনুমতি দিয়ার ক্ষেত্রত যি জায়গাত আমার কন্টেইনমেন্ট জোন আছে, যি ঠাইত অধিক সংক্রমণ হওয়া পজিটিভ কেস এতিয়াও আছে, তেনে অঞ্চলত এই ভ্রাম্যমান নাট্য দলের নাট্য প্রদর্শনের কারণে অনুমতি দিব নোৱাৰিব। আয়োজক
সমিতি যিখন হ'ব আয়োজক সমিতিৰ প্ৰতিজন সদস্যই দুই পালি ভেকচিন লোৱাটো নিশ্চিত কৰিব লাগিব অনুমতি পত্ৰ দিয়াৰ লগতে তাৰ প্ৰমাণপত্ৰ দাখিল কৰিব লাগিব আমাৰ ৰাজ্যিক দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণৰ পৰা যিসমূহ কোভিডৰ এতিয়ালৈকে নিয়ম নীতি নিৰ্ধাৰণ কৰি দিয়া হৈছে সেইখিনি নিয়ম নীতি ইয়াতো প্ৰযোজ্য ৰাখিব লাগিব ইয়াৰ উপৰিও এই নিয়ম নীতিসমূহ যদি উলংঘা কৰা দেখা যায় জিলা উপায়ুক্ত আৰু মহকুমাধিপতিৰ এই অনুমতি বাতিল কৰাৰো ক্ষমতা থাকিব ইয়াৰ উপৰিও আমাৰ সেই এলেকাসমূহত যদি দুয়োপালি ভেকচিন নলোৱা ব্যক্তি আছে ইয়াৰ লগত জড়িতসকল তেখেতসকলক দুয়োপালি ভেকচিন নাট্য প্ৰদৰ্শনৰ অনুমতি দিয়াৰ পিছত নাট্য প্ৰদৰ্শন হোৱালৈকে যিখিনি সময় থাকিব তাৰ ভিতৰত হ'লেও এই ব্যৱস্থা কৰিব লাগিব আৰু তাত আমি ৰাজ্য চৰকাৰে স্বাস্থ্য বিভাগে এইখিনিত যেনেধৰণৰ সমৰ্থন দিব লাগে ছাপৰ্ট দিব লাগে আমি ছাপৰ্ট দিম ইয়াৰ উপৰিও এতিয়া মই ক'বলৈ বিচাৰিছোঁ যে এইখিনি চৰকাৰৰ ক্ষেত্ৰত থাকিব আৰু আয়োজক সমিতিৰ দায়িত্বৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ তেতিয়াহ'লে তেখেতসকলে আৰু কিছু দায়িত্ব পালন কৰিব লাগিব যে নাট্য প্ৰদৰ্শন উপভোগ কৰিবলৈ অহা দৰ্শকসকলৰ গেটৰ মুখতে তেখেতসকলে সকলোকে মাস্ক পিন্ধি অহাটো নিশ্চিত কৰিব লাগিব কোনোবাই যদি মাস্ক পিন্ধি অহা নাই আয়োজক সমিতিয়ে যোগাৰ ৰাখিব লাগিব সোমোৱাৰ আগতে মাস্ক তেখেতসকলক দিব লাগিব আৰু সকলোকে হেণ্ড চেনিটাইজাৰ প্ৰৱেশদ্বাৰত দিয়াৰ ব্যৱস্থা কৰিব লাগিব ইয়াৰ উপৰিও আয়োজক সমিতিয়ে যেতিয়া টিকট ছপা কৰিব টিকটত এটা পিঠিত সকলো এই কোভিডৰ প্ৰতিষেধক গ্ৰহণ কৰাকে ধৰি কোভিড নিয়মাৱলী মানি চলাৰ বিষয়ে লিখিতভাৱে ৰাইজক অৱগত কৰিব লাগিব আৰু আমাৰ যি ঠাইত এই নাট্য প্ৰদৰ্শন হ'ব সেই অঞ্চলসমূহত যদি ভেকচিন কোনোবাই লোৱা নাই তেতিয়াহ'লে আমি ৰাজ্য চৰকাৰে স্বাস্থ্য বিভাগে ভেকচিন দিয়াৰ ব্যৱস্থা কৰিম কিন্তু আয়োজক সমিতিয়ে তাৰ অঞ্চলটোৰ বিষয়ে আমাক অৱগত কৰি সেইখিনিক সহায় কৰিব লাগিব আৰু নাট্য দলসমূহে আৰু আয়োজক সমিতিয়ে যুটীয়াভাৱে আমাৰ কাৰ্ফিউ আৰম্ভ হোৱাৰ আগতেই যাতে সকলো দৰ্শক ঘৰলৈ ঘূৰি যাব পাৰে সেই যিটো তাৰ বাবে সেই সময় হাতত ৰাখিয়েই নাট্য প্ৰদৰ্শন বন্ধ কৰিব লাগিব ইয়াৰ উপৰিও ভ্ৰাম্যমান থিয়েটাৰৰ প্ৰযোজক শিল্পী কলা কৌশলী কৰ্মচাৰীসকলৰ প্ৰতি আমি জনাব বিচাৰিছোঁ যে তেখেতসকলৰ প্ৰতিজন শিল্পী কলা কৌশলী সকলোৱে দুই পালি ভেকচিন যে লৈছে এইটো তেখেতসকলে নিশ্চিতভাৱে প্ৰশাসনক জনাব লাগিব আজিৰ এই যিখিনি সময় এই সময়খিনি ভাৰতবৰ্ষৰ অৰ্থনীতি বিশ্ব অৰ্থনীতিৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ সময় যিটো সময়ত বিশ্বত মানে এটা অৰ্থনৈতিক মন্দাৱস্থা চলিছে আৰ্থিকভাৱে বিভিন্ন দিশ কোভিড সৃষ্ট পৰিৱেশৰ বাবে জুৰুলা হৈছে কিন্তু ভাৰতবৰ্ষৰ অৰ্থনীতি এতিয়াও আজি তেনেধৰণে ভাঙি পৰা নাই বা ভাঙি পৰিব দিয়া নাই নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গতিকে পেট্ৰলৰ আমি 114 টকা পূৰ্বতো এবাৰ কংগ্ৰেছৰ দিনতো 112 টকা 110 টকাত আমি কিনিবলৈ বাধ্য হৈছিলোঁ গতিকে এই সময়ত অকণমান বৃদ্ধি হৈছে কিন্তু আমাৰ চৰকাৰে গোটেই বিষয়বিলাক চিন্তা চৰ্চা কৰি আছে আমি বিচাৰিছিলোঁ যে এইটো GST-ৰ আণ্ডাৰত আহিব লাগে পেট্ৰল ডিজেল কিন্তু এই কথাটো বিভিন্ন ৰাজ্যৰ পৰা এই কথাটো এতিয়ালৈকে সহমতি হোৱা নাই GST-ৰ অধীনত যদি পেট্ৰল ডিজেলো আহি যায় তেতিয়াহ'লে নিশ্চিতভাৱে ইয়াত এটা
सरकारर किछु एटा माने कंट्रोल अंकुश थाकिबो एटिया आमार हातत कोनो अंकुश नाइ जेतु विदेशत जेने धरने क्रूड ऑयलर दाम बृद्धि हय पार बेरल हे अनुसरी इयात मूल्यतो निर्धारण करा हय जोआकलि आनिसिले एदिनर रिमांडत गोल रिमांड पिरियड शेष हल आज आको आनिसिले आज कोर्टत पुलिस करिले पुलिस फार्डार कस्टडी विचरा ना गए अधिवक्त बिल पिटिशन मुख करिले आमार सरकारी पक्ष शुनिले लो पक्ष शुनार पिछत कोर्टे बिल प्रेयारटो अग्राह्य करिले रिजेक्ट करिले एतिया आसामी जन जेल जाब जेल जा चौध दिन इन पिरियड थके नियम माफिक नेक्स्ट जिम्मा तो चौध दिन कहने थके चौध दिन मूर मूर आब लगे बेलेक् प्रसिडियर एट जिम्मा जुडिशियल हेरिले गल बिल नपाले बिल रिजेक्ट हल और डाँगर कथ हल जेल अथरीटीक डायरेक्शन दी से कोर्ट माननीय आदालते जे बेलेक् आंडारटेल ट्रीटमेंट हेरीब प्रिजनार बिल्कुल जैसे ट्रीट कर जेल ट्रीट कर दी क्षेत्र तो जेल मेनुअल मते स्पेशियल ट्रीटमेंट कर माना कर स्पेशियल कैटेगरी ट्रीटमेंट नए बेलेक् ट्रीटमेंट ट्रीट करके ट्रीट कर दी सब क्षेत्र जेल मेनुअल फलो कर दी और जेल अथरीटीक डायरेक्शन दी से माननीय आदालते जे माने मेकानिकली माने हस्पिटल हेरिले जि एम सी बेलेक् हस्पिटल रेफार कर माना जो क्या माने इमार्जेन्सि मेडिकल प्रयोजन है इमार्जेन्सि खूब सीरियास तेने पार और ये मेडिकल बोर्ड पाती है हेरी कंडिशन फलो कर दी से माने मेकानिकली माने रेफार कर क्या हल रेफार कर माना करेसल आज क्या बेलेक् केस एवं बेलर केस डॉक्टर को कनेक्शन ना और द्वित कथ कौ जी आगर केस पुराना किसी जमीन जो पाले कोर्टे निजा निजाबिया केस तो पुता कर आज आनिले आयोजनक मत आनिले और जी भिक्टिमर एक्सिडेंट घटना दुखन भरी क्या पता गई तारे माने हेरी हिसाब माने क्या मेडिकल आसो एटेंडेंस ना एटेंडेंट ना कई गति के सोशल सर्विस डिपार्ट सोशल वेलफेयर डिपार्टमेंट डिस्ट्रिक्ट सोशल वेलफेयर अफिसारक डायरेक्शन दी से क्या माने दरकार हमें एसिस्टेंस क्या गवर्नमेंट पिनर पर क्या स्कीम थके स्कीमरपा एसिस्टेंस हुईल चेयरें हमको आर्टिफिशियल लेग हमको एनेकवा सुविधा दीबले डायरेक्शन दी ठीक सुस्थ कोर्ट और मेडिकल बोर्ड तो रिपोर्ट तो आसे जो क्या है इमार्जेन्सि जो क्या है जेल जेल अथरीटे पठिया डॉक्टर तक ये मेकानिकली दी माना चाहिए दीटे और क्या कनेक्शन ना क्या बेलेक् केस जो है क्या जमीन केस बेल रिजेक्ट हल।